গোলাঘাটৰ মুঠ 448 পলিং ষ্টেচন আছে, তাৰে কালি 31টা গ'ল। গতিকে আজি আমাৰ 417টা পলিং ষ্টেচন যাব আৰু আমাৰ গোটেই যদি 64 কনষ্টিটুৱেঞ্চিটো আমি লওঁ আমাৰ তিনিখন জিলা সামৰি, এতিয়া টোটেল আমাৰ পলিং ষ্টেচন আছে 1217, তাৰে কালি 201টা গ'ল। গতিকে এতিয়া আজি গোটেই তিনিখন জিলা মিলাই 1016 পলিং ষ্টেচন আজি ৰাওনা হ'ব, কমপ্লিট হৈ যাব, আজি কমপ্লিট হৈ যাব। যোনখিনি গৈছে সেইখিনি P-2 বুলি কয়, মানে কালিয়ে গৈ সুকলমে গোটেই পাৰ্টি পাইছেগৈ। বৰষুণ অলপ দিছিল কিন্তু আমাৰ পাৰ্টি তেনেকুৱা কোনো বিশেষ অসুবিধা হোৱা নাই, গাড়ীবিলাক তেনেকুৱা পলিং ষ্টেচনলৈকে গৈছে। নিৰাপত্তা দিশৰ পৰা আমাৰ কালিও মই আপোনালোকক জনাইছোঁ, আমাৰ CAPF-ৰ পাৰ্টি আছে, আমাৰ অসম পুলিচৰ পাৰ্টিও আছে, আৰু লগতে পলিং ষ্টেচনবিলাকত এইবাৰ ৱেবকাষ্টিংটো হৈ আছে, মোৰ দেন 50% পলিং ষ্টেচনত মাইক্ৰ অবজাৰ্ভাৰ আছে। গতিকে বিশেষ একো অসুবিধা হ'ব নালাগে বুলি ভাবিছোঁ আমি। আমাৰ মাঞ্জা ৰাইট উইঙৰ পুলিচ, মাঞ্জা তিনিআলি PS-88। বৰ্তমান সা সুবিধা আমাৰ ঠিক চলি আছে, ভালকৈ চলি আছে, আমি এতিয়া চেক কৰি আছোঁ, কাগজ যিটো আমি ৰিচিভ কৰিছোঁ এই ৰিচিভ এতিয়া আমি চেক কৰি আছোঁ, মেটেৰিয়েলবোৰ আমি চেক কৰি আছোঁ। যদি ইয়াতো আমাৰ মেটেৰিয়েল যদি কেইবাটাও এতিয়া কম হৈ যায় তেতিয়া আকৌ আমি ৰিটাৰ্ণ হৈ পেলাই আকৌ আমি অফিচত জমা দিওঁ, তাতে আকৌ আমি কালেকশ্যন কৰাৰ পৰা তেতিয়াহে আমি স্পটত আমি যাব পাৰোঁ। এতিয়া আমাৰ ডিষ্ট্ৰিবিউশ্যন চলি আছে, আমাৰ 417টা ডিফু সমষ্টিত আছে পলিং ষ্টেচন, আমাৰ টোটেল পলিং ষ্টেচন 1245টা গোটেই বিধানসভা সমষ্টিটোত, কাৰ্বি আংলং, ডিমা হাছাও, ৱেষ্ট কাৰ্বি আংলং আৰু বোকাজান চাব ডিভিজন লৈ, আৰু আজি সকলোৰে পৰা তেওঁলোক ৰাওনা হ'ব আৰু ইয়াৰ কাম চলি আছে, আপোনালোকে দেখি পাইছে। আৰু যোৱাকালি আমাৰ 31টা পলিং ষ্টেচন গৈ যিখিনি অলপ বেছি দূৰত আছিলে, যিখিনি অকণ দুৰ্গম এলেকা আছিলে, আমাৰ ইয়াতে আমি 145 ক্ৰিটিকেল পলিং ষ্টেচন আমি আইডেণ্টিফাই কৰিছিলোঁ, আৰু 62 মানে ভালনাৰেবল হেমলেটছ আৰু 201টা আমাৰ ক্ৰিটিকেল পলিং ষ্টেচন আছিলে। গতিকে তাতে আমি ছিকিউৰিটি মেজাৰৰ পৰা আমি CAPF চেণ্ট্ৰেল ফ'ৰ্চ দিয়া হৈছে, আৰু লগতে অসম পুলিচৰ আৰু হোমগাৰ্ডৰ এজন এজন দুজনকে আমাৰ পলিং পাৰ্টিৰ লগত গৈছে। আমি চেষ্টা কৰিছোঁ যাতে পলিং পাৰ্টিসকলৰ ৱেলফেয়াৰৰ কাৰণে আমি সকলো কৰিব পাৰোঁ, তেওঁলোকক খাদ্য যোগান ধৰা, পানী যোগান ধৰা বা মেডিকেল কিট আমি আমাৰ দিয়া হৈছে, ছাতি ইত্যাদি আমি প্ৰভাইড কৰিছোঁ। আমি ভাবিছোঁ যে সকলো সুকলমে পাৰ হৈ যাব আৰু সেইমতে আমি গাড়ীৰ ব্যৱস্থাও আমি কৰিব পাৰিছোঁ। এইখিনিয়ে আছিলে আমাৰ প্ৰস্তুতিৰ ক্ষেত্ৰত। হয় হয়, আমাৰ টোটেল আমাৰ বোকাজানত 25টা আৰু আমাৰ ইয়াতে 20টা আমি মহিলাৰ দ্বাৰা পৰিচালিত কৰিম, তেনেধৰণে হাফলং আৰু ৱেষ্ট কাৰ্বি আংলঙতো আছে। তেওঁলোকক আমি মেনুৱেলি দিছোঁ, ECI ইনষ্ট্ৰাকশ্যন আছে যে ৰেণ্ডমাইজ কৰিব নালাগে, তেওঁলোকৰ যদি ঘৰৰ ওচৰতে হয় আৰু ৰাতিপুৱা যদি তেওঁলোকে যাব পাৰে, আমাৰ বহুতো মহিলা কিন্তু আজিয়ে যাব, তেওঁলোকক যদি আমি ওচৰত দিছোঁ আৰু আৰু হয়তো কোনো অলপ মহিলা কাইলৈ পুৱা 5টা বজাত গৈ উপস্থিত হ'ব। সেইটোৱে মডেল পলিং ষ্টেচনো সেইমতে কৰা হৈছে, আমাৰ ইয়াতে 20টা আকৌ আমি মডেল পলিং ষ্টেচনো কৰিছোঁ হাওৰাঘাটৰ ইয়াত মিলাই, তেনেকৈ বাকী সমষ্টিটো আমাৰ মডেল পলিং ষ্টেচন হৈছে। আৰু এইবাৰ আমাক ECI ইনষ্ট্ৰাকশ্যন দিছিলে ইয়াং অফিচাৰে মেনেজ কৰা, আমাৰ দুটা দিছোঁ আমি ডিফু গভৰ্ণমেণ্ট গাৰ্লছ আৰু ডিফু গভৰ্ণমেণ্ট বয়জত, আমাৰ যিখিনি ৱমেন থাকিব তেওঁলোকৰ বয়সটো মানে আমি অকল মানে লেছ দেন 30ৰ মানে আমি অফিচাৰ দুটাত আমি দি চেষ্টা কৰিছোঁ। আৰু PWD মেনেজ আমাৰ নাই, PWD মেনেজ বুথ আমি দিব নোৱাৰিলোঁ, আমাৰ ইয়াতে নাই। এইখিনিয়ে আমাৰ আজি আমি ৱেবকাষ্টিং কৰিছোঁ 255 পলিং ষ্টেচনত, তাৰমানে গোটেই PC-টোৰ আপোনালোকে জানিব যে অলমষ্ট 600তকৈ বেছিত আমাৰ ৱেবকাষ্টিং আছে আৰু প্ৰত্যেকখন গাড়ী GPS-ৰ লগত কানেক্টেড আছে, প্ৰত্যেকখন আমাৰ পলিং পাৰ্টি লৈ যোৱা গাড়ীয়ে GPS-ৰ লগত সংলগ্ন হৈছে। আমি ইয়াতে বহি গম পাই থাকিম যে কোনখন গাড়ী কোন জেগা পাইছে বা কিবা বিপদ হ'লেও আমি সহায় কৰিব পাৰিম। এইখিনি আমাৰ পৰিস্থিতি। থেংক ইউ, থেংক ইউ, ধন্যবাদ।